অঁ নমস্কাৰ সকলোকে মই প্ৰাচুৰ্য ছাৰ আৰু মোৰ লগত আছে আজি ৰাহুল ছাৰ ত আজি আমি তোমালোকক বা আপোনালোকক জনাব বিচাৰিছোঁ যে আমাৰ দহ আগষ্টৰ পৰা যিখিনি ক্লাছ আহিব গৈ আছে ত' দহ আগষ্টৰ ক্লাছসমূহৰ কাৰণে আপোনালোকে আমাৰ লগত যোগাযোগ কৰি আছে এতিয়া ৰাহুল ছাৰ আপোনালোকক ফোন কৰি আছে বা ময়ো ফোন কৰিছোঁ আৰু বেছিভাগ ৰাহুল ছাৰ আপোনালোকৰ লগত কণ্টেক্ট কৰি আছে বা যোগাযোগ কৰি আছে তেতিয়া আমাৰ দহ আগষ্টৰ পৰা যিখিনি ক্লাছ আহিব অসমীয়া মিডিয়ামত তো সেই বেটছখিনি আমাৰ এটা স্পেচিয়েল বেটছ হ'ব গৈ আছে এতিয়া কাৰণ আপোনালোকে গম পাইছে যে ফৰ্ম ফিলাপটো আহিলে যোৱা জুলাই ষোল্ল তাৰিখৰ পৰা চলি আছে ছেপ্টেম্বৰ ষোল্ল তাৰিখ লাষ্ট ডে'টত তো এতিয়া আমাৰ স্পেচিয়েল বেচটোত আমি এতিয়া আগষ্ট দহ তাৰিখৰ পৰা জানুৱাৰী ওঠৰ তাৰিখে পৰীক্ষা যেতিয়া আমি পৰীক্ষাৰ লগে লগে গোটেই ষ্টুডেণ্টক গাইড কৰা যাব তো এতিয়া আমাৰ এই ক্লাছসমূহত অসমীয়া মিডিয়াম স্পেচিয়েল অংক থাকিব পৰীক্ষাত যিখিনি অংক লাগে মানসিক দক্ষতা লাগে অসমীয়া লাগে সেই তিনিটা ভাগ আমি কৰাম আৰু তাৰ লগতে আমি অ' এম আৰ চিত স্পেচিয়েল থাকিব অ' এম আৰ চিত শিকোৱা যাব অ' এম আৰ চিত প্ৰেক্টিচ কৰা যাব এতিয়া অ' এম আৰ চিত কি হয় আমি সেই বস্তুখিনি ক্লাছত আমি গোটেইখিনি দেখুৱাই যাব তাৰপিছত আমাৰ লাইভ ক্লাছ থাকিব ৰাতি সাতটা বা সাতটা বজাত আমাৰ লাইভ ক্লাছ থাকিব আমাৰ এইফালে ৰেকৰ্ডিং ক্লাছ থাকিব প্ৰত্যেকটো ক্লাছ এতিয়া ৰেকৰ্ডিং থাকে তো আৰু তাৰ লগতে আমাৰ এতিয়া যিমান মগ টেষ্ট আছে প্ৰশ্ন কাকত আমাৰ যিমানখিনি আছে আগৰ পুৰণা প্ৰশ্ন কাকতখিনি সকলোকে দেখুৱাই যাব তাৰ লগতে আমি এশ নম্বৰীয়া মক টেষ্ট আমি পাতিম পৰীক্ষাৰ আগেকে আৰু প্ৰত্যেকটো পাঠ শেষ কৰি শেষ কৰি দুটাকে বা তিনিটাকে আমি ক্লাছ টেষ্ট পাতিব পাতি আছো আগৰ বেটছসমূহ আৰু বৰ্তমান বেটছটো আমি পাতিম ত' সেইকাৰণে প্ৰত্যেক এজন ষ্টুডেণ্টে ভালকে পঢ়িব লাগিব এতিয়া আৰু ৰাহুল ছাৰ ইতিমধ্যে জনাইছে আপোনালোকক আৰু এটা বহুত সকলোৰে মাজত এটা প্ৰশ্ন উঠিব এই ৰাহুল নুশুন ৰাহুল ছাৰজন নুকুন্দয় ত' এয়া আপোনালোকৰ আগত আজি আমি চিনাকি কৰাই দিছোঁ ত' আপোনালোকক এতিয়া যোগাযোগ কৰে বা মোক কেতিয়াবা ফোন কৰে তাৰপিছত ৰাহুল ছাৰ আপোনালোকক ফোন কৰে যে জেন ভি গাইডৰ পৰা ক'লোঁ আৰু আমাৰ কোচিং চেণ্টাৰটোৰ নাম কি হ'ল জে এন ভি গাইড ত' বহুতে এই নামটোতো অলপ খেলি মেলি লাগি যায় প্ৰস্তুত ছাৰ ক্লাছ বুলি এনেকুৱা টাইপত হয় আমাৰ কোচিং চেণ্টাৰটোৰ নাম হ'ল জে এন ভি গাইড আমি তিনি চাৰি বছৰ ধৰি আমি ষ্টুডেণ্টক পঢ়াই আছোঁ তো যোৱা দুহেজাৰ চৌবিছ বৰ্ষত আমাৰ এইট্টি টুজন বিৰাশীজন ষ্টুডেণ্টে ছিট পাব অক্ষম হ'ল আৰু দুহেজাৰ তেইছ বৰ্ষত আমাৰ প্ৰায় ষাঠিজন ষ্টুডেণ্টে ছিট পাব সক্ষম হৈছিলে তো এতিয়া ৰাহুল ছাৰে যেনেকৈ কথাখিনি কোৱাইতো আপোনালোকে মানে অলপ মোৰ হিচাপত চাগে অলপ কনফিউজো হৈ যায় এই ৰাহুলনো কোন হয় ৰাহুলে কোন হয় সকলোৰে কনফিউজন এটা থাকে যে ফোন হয় ৰাহুল কিন্তু মই বাৰু চেনেকৈ দি দিছোঁ মই ৰাহুল এটা টিম হয় যিহেতু আমাৰ গোটেইখিনি আমি একেলগে চাওঁ গতিকে প্ৰাচুয্য ছাৰক নাপালে মোক পাব মোক নাপালে প্ৰাচুক পাব গতিকে মেছেজ ফোন এনেকৈ বাৰ্তাবোৰ আমি কি প্ৰেৰণ কৰি থাকোঁ গতিকে এটা ভাল গতিত যায় গতিকে আপোনালোকৰ সহায় সহযোগ লাগিব আৰু একেলগে ত' এতিয়া আগষ্টৰ দহ তাৰিখৰ পৰা আমাৰ যিখিনি ক্লাছ আছে ত' আজিতো হ'ল সাত তাৰিখ ত' বেছিদিন নাই এতিয়া আৰু প্ৰথম পে'মেণ্টটো আমি কৈছিলোঁ যে আগষ্টৰ দহ তাৰিখৰ আগত আপোনালোকে ফাৰ্ষ্ট পে'মেণ্ট কৰিব লাগিব আৰু দ্বিতীয় পে'মেণ্ট আপোনালোকৰ অক্টোবৰ পাঁচ তাৰিখে কৰিব লাগিব দুটা কিস্তিত আমি পে'মেণ্টসমূহ লোৱা যায় আৰু দুটা কিস্তিতে আমি পে'মেণ্টসমূহ কৰা যায় কাৰণ এতিয়া একেবাৰতে পে'মেণ্ট কৰিবলৈ অসুবিধা হয় আৰু আমাৰ ফিজসমূহ একদম খুব কম ফিজ হয় একদম মিনিমাম মিনিমাম ফিজ হয় ত' এতিয়া বেলেগ চেণ্টাৰবিলাকত আমি দেখোঁ যে প্ৰত্যেক মাহতে দহ হাজাৰ পোন্ধৰ হাজাৰ বাৰ হাজাৰকৈ লোৱা যায় কিছুমানত পাঁচ হাজাৰকৈ লোৱা যায় তো সেই তেনেকুৱা টাইপত আমাৰ নহয় আমি হাই কোৱালিটি এডুকেশ্যন হাই কোৱালিটি আমি শিক্ষাৰ এটা কম ফিজত দিব চেষ্টা কৰোঁ আৰু ক'বলৈ গ'লে প্ৰত্যেকজন আমাৰ টিচাৰ জে এন ভি ষ্টুডেণ্ট হয় এজন এজন জে এন ভি প্ৰডাক্ট হয় আমি জে এন ভিত থাকি আহিছোঁ জে এন ভি বতাহ পানী চব লৈ আহিছোঁ তো সেইকাৰণে আমি এতিয়া এই কামখিনি আমি অনলি জে এন ভিৰ প্ৰতি আমাৰ এটা প্ৰেম আছে আমাৰ জে এন ভিটো এটা বিজনেছ হিচাপে লোৱা নাই আমি এতিয়া আমি জে এন ভিৰ প্ৰতি আমাৰ এটা প্ৰেম আছে কাৰণ জে এন ভিয়ে আমাক সাত বছৰ ৰাখিলে সাত বছৰ পঢ়ালে সাত বছৰ আমি এজন মানুহ হিচাপে আমাক গঢ় ল'বলৈ সহায় কৰিলে জে এন ভিয়ে তো সেইকাৰণে আমি আপোনালোকক যিমান পাৰোঁ কম ফিজত বেলেগৰ নিচিনাকৈ আমি বিজনেছ হিচাপে নকৰোঁ ত' বাকী সকলোৱেতো বিজনেছ হিচাপেই কৰা যায় সেইটো কৰিবই পাৰোঁ কোনো ডাঙৰ কথা নহয় ত' সেইকাৰণে আমি জে এন ভি ষ্টুডেণ্ট যেতিয়া আমি যিমান পাৰোঁ মানে কম ফিজত আপোনালোকক মানে সেই সুবিধাটো ল'বলৈ আমি দিব চেষ্টা কৰোঁ আৰু তো এতিয়া আমি জে এন ভিত থাকি আহিছোঁ এতিয়া গম পাওঁ যে জে এন ভিৰ বস্তুখিনি কেনেকুৱা ত' সেইকাৰণে আমিও বিচাৰ বিচাৰোঁ যে আপোনালোকৰ ষ্টুডেণ্টেই সেই সুবিধাটো যাতে ল'ব চেষ্টা কৰে পাওঁ নাপাওঁ সেইটো দ্বিতীয় কথা হ'ব ছেকেণ্ডেৰী কথা হ'ল আমি চেষ্টা কৰিব লাগিব এতিয়া ত' আমি চেষ্টা কৰিলেহে আমি চিটটো পাম এতিয়া আমি যদি চেষ্টাই নকৰোঁ আমি ভাল নহয় মই নোৱাৰিম মই ভাল নহয় পঢ়াত মই তেনেকুৱাকৈ যদি আমি থাকোঁ তেতিয়াহ'লে নহ'ব আমি চেষ্টা কৰিব লাগিব চেষ্টা কৰিলেহে জে এন ভিত আমি ছিটটো ল'ব পাৰিম বা ল'ব সক্ষম হ'ম যদিও আমি চিট ল'ব সক্ষম নহওঁ তেতিয়াও কিন্তু আমি ষ্টুডেণ্টে কিন্তু স্কুলত দুই বছৰ আগবাঢ়ি যাব বাকী ষ্টুডেণ্টবিলাকতকৈ ত' সেই বস্তুখিনি আপোনালোকে দেখিব ত' আহক আমাৰ দহ তাৰিখৰ ক্লাছসমূহত যোগদান কৰক আৰু গোটেই বস্তুখিনি আপোনালোকে গম পাব আৰু ইউটিউবতো মই বহুতখিনি ভিডিঅ' দি আছোঁ আৰু দি থাকিম বৰ্তমান মানসিক দক্ষতা অলপ অলপ ভিডিঅ' দি আছোঁ আগন্তুক দিনবিলাক মই মেথছৰ ভিডিঅ'সমূহো দিম ভাষা জ্ঞানৰো আহিব আৰু মেইনলি মানে ইউটিউবত আমাৰ মেইনকে অসমীয়া মিডিয়ামৰ ষ্টুডেণ্টসমূহ আছে এতিয়া ত' সেইকাৰণে মানে আমি অসমীয়া বস্তুবিলাক বেছিকৈ দিয়া যায় ত' ইংলিছ মিডিয়ামৰ খুব কম ষ্টুডেণ্ট ত' সেইকাৰণে মানে আমি ইংলিছত বস্তুবিলাক দিয়াত অসুবিধা হৈ যায় বেছিকৈ ষ্টুডেণ্ট যিটো ভাষাতে থাকিব ত' সেইটো ভাষাতে আমি দিয়া যায় এতিয়া ত' অসমীয়া মিডিয়ামৰ বেটছটো বেছিকে আহে আমাৰ ইংলিছ মিডিয়ামৰ আমাৰ এটা বেটছ চলি আছে পঁচিছটা বাইছটা আমাৰ ষ্টুডেণ্ট আছে সেইটো চলি আছে ইংলিছ অসমীয়া মিডিয়ামৰ প্ৰত্যেক মাহে মাহে চল্লিছটামান স্কেচ ষ্টুডেণ্ট আমি দেখা পাওঁ ত' সেইকাৰণে আমি প্ৰত্যেক মাহে মাহ এটা এটা বেচ উলিয়াবলগীয়া হৈ যায়গৈ এতিয়া ত' সেইকাৰণে মানে আমি অসমীয়া মিডিয়ামটো বেছিকৈ ষ্টুডেণ্ট আছে কাৰণে ইউটিউবত দিয়া যায় আৰু বাকী ইংলিছ মিডিয়ামৰ কাৰণে আমি ট'টেলি আমি ইংলিছতে কৰোৱা যায় মিক্স কৰি নিদিওঁ আমি ইংলিছ অসমীয়া মিক্স কৰি দিয়া নাযায় কোনোবা যদি ইংলিছ মিডিয়ামৰো আছে আপোনালোকে আমাৰ জুলাই বেচটো যোগদান হ'ব পাৰিব যিখিনি ক্লাছ গ'ল গোটেই প্ৰত্যেকটো ক্লাছ আপোনালোকে ৰেকৰ্ডিং পাই যাব আৰু এতিয়া অসমীয়া মিডিয়ামৰ এতিয়া ইউটিউবত পাব আৰু ইংলিছ মিডিয়ামৰখিনি ইউটিউবত আমাৰ দি দুটা দিবলৈ দিগদাৰ হৈ যায়গৈ ত' এতিয়া এনেকুৱা যে ইংলিছত যদি দহজন আছে অসমীয়াত দুশজন আছে সেই তেনেকুৱা টাইপত হৈ যায়গৈ ত' সেইকাৰণে আমি এই দুশজনৰ কাৰণে বনোৱা টাইপত হৈ যায় আৰু ত' কেতিয়াবা আমাৰো বেয়া লাগে বাৰু খালী মানে আমাৰ মিলাব দিগদাৰ হৈ যায়গৈ বস্তু ত' এতিয়া আমাৰ ইংলিছ মিডিয়ামৰ কাৰণে সেই স্পেচিয়েল বেষ্টৰ মানে যোগদান হ'ব পাৰিব আৰু পৰীক্ষাটো গম পাইছে জানুৱাৰ ওচৰ দেশৰ পৰীক্ষা ত' ৰাহুল ছাৰ আছে দুটা নাম্বাৰ আছে এটা মোৰ নাম্বাৰ এটা ৰাহুল ছাৰ নাম্বাৰ ত' প্ৰথমটো মোৰ নাম্বাৰ কেতিয়াবা মোৰ ফোন থ'ব বহুত দিগদাৰ হৈছে এই ক্লাছ থাকে এনেকুৱাকৈ ত' বিশেষকৈ আমাৰ ৰাহুল ছাৰে ফোনসমূহ চোৱা চিতা কৰে তো এই দ্বিতীয় নম্বৰটো আপোনালোকে দেখিছে মই ডাঙৰকৈ দেখাই দিছোঁ লাগিলে তো আপোনালোকে এইটো দেখিছে দ্বিতীয় নম্বৰটো ত' এইটো ৰাহুল ছাৰ নাম্বাৰ ৰাহুল ছাৰ ফোন কৰিব পাৰিব আৰু এইফালে কপিল ছাৰ আছে ত' কপিল ছাৰৰ মই আমি দুইজন একেলগে জে এন ভি যোৰহাটত পঢ়িছিলোঁ তাৰপিছত ইংলিছ মিডিয়ামৰ নিকিটামেমৰ আছে চোহেল ছাৰো আছে সিদ্ধাৰ্থ ছাৰো আছে আৰু এইফালে আমাৰ বন্তি মেমো আছে গোটেইকেইজন আছে ৰাহুল ছাৰো আছে তো এইটো ৰাহুল ছাৰ নাম্বাৰ তো আপোনালোকে এতিয়া যদি মোক ফোন নাপায় তো এই নাম্বাৰটো ছেভ কৰি ল'ব ৰাহুল ছাৰ বুলি জে এন ভি গাইড বুলি জে এন ভি গাইড ৰাহুল ছাৰ বুলি ছেভ কৰি ল'ব তো আপোনালোকে এই নম্বৰটোত ফোন যোগাযোগ কৰিব পাৰিব ঠিক আছে বা কেতিয়াবা মোৰ হোৱাটচএপতো মেছেজ এটা দি থৈ দিব পাৰিব এইটো ঠিক আছে মোৰ হোৱাটচএপতো মেছেজ এটা দি থৈ দিব পাৰিব মোক যদি কেতিয়াবা ফোন নাপায় তো লগালগ ৰাহুল ছাৰক ফোন এটা কৰিব আপোনালোকে ঠিক আছে তো আশা কৰিছোঁ সকলোকে দহ আগষ্টক আমি লগ পাম আৰু এনেকুৱাও হ'ব পাৰে কাৰোবাৰ যদি আপোনালোকৰ দহ আগষ্টৰ পৰা ক্লাছ তিনি দিম বুলি কয় ছেপ্টেম্বৰৰ পৰা দিওঁ ছেপ্তেম্বৰৰ পৰা আমাৰ ক্লাছ আহিব অক্টোবৰৰ পৰা আহিব নৱেম্বৰৰ পৰা আহিব ডিচেম্বৰৰ পৰা আহিব খালী এতিয়া সময়বিলাক কম হ'ব গৈ থাকিব আপোনাৰ এতিয়া সময় কম হ'ব গৈ থাকিব এইখিনি বস্তু আৰু সকলোকে ইতিমধ্যে পাছৰ চাৰে গোটেইখিনি কথা ক'লেই এতিয়া যে আমি লাইনটো যে দিছোঁ আছামছ নাম্বাৰ ওৱান অনলাইন কোচিং চেণ্টাৰ সেইটো আমি সাধাৰণতে এনেই দিয়া নাই বহুতে নিজৰ বিজনেছৰ টেগলাইন বনাই লওঁ আমি সেইটো বনোৱা নাই আমি কি কৰিছোঁ যে আমাৰ যিটো ৰিজাল্ট অলৰেডি আপোনালোকে দেখিছে এইবাৰ কিমানজনে পাইছে এইট্টি টু প্লাছ ষ্টুডেণ্টে কি হৈছে পাবলৈ সক্ষম হৈছে তাৰ মিনিংটো কি হৈছে আমাৰ টিচাৰে কি হৈছে সিমান কষ্ট কৰিছে এনেকুৱা এফৰ্ড দিছে ষ্টুডেণ্টে এফৰ্ট দিছে গাৰ্জেনে এফৰ্ড দিছে গতিকে তাৰে বিনিময়তে কি পাইছোঁ আমি এইটো ৰিজাল্ট পাইছোঁ আৰু গতিকে আমাৰ কি ভাবোঁ যে এইখন সকলোৰে এখন নাৱত আমি যাত্ৰা কৰোঁ যিহেতু আমাৰ টিচাৰবোৰ থাকিব ষ্টুডেণ্ট থাকিব মই থাকিম ইনফ্ৰাষ্ট্ৰকচৰ ছাৰ থাকিব গতিকে সেই নাওখনো কেনেকৈ আগবঢ়াই নিব লাগিব গতিকে সকলো সহজতে গতিকে সকলোকে বচাই কিনে কেনেকৈ আমি যুদ্ধ কৰিব লাগিব যুদ্ধ মিনছ আমি পৰীক্ষাটো দিব লাগিব কেনেকৈ ভালদৰে পৰীক্ষাটো দিম আমি এটাই লক্ষ্য হ'ব লাগিব যে আমি জে এন ভিত কোচিং লৈছোঁ মানে কি আমি চিটটো ল'ব লাগিব ঠিক আছে গতিকে সকলোকে বেচ টুচিছ থাকি লাগিব আগষ্টৰ দহ তাৰিখৰ পৰা আৰু এটা বেটছ আহিব তাৰপিছত আৰু আহি থাকিব গতিকে সকলোৱে কি কৰিবা যে মই যিমান পাৰোঁ সোনকালে নিজৰখিনি কৰিব লাগিব তাৰ বাবে মই বেটছত এনৰলমেণ্ট হ'ম এনেকুৱা নহয় যে আগৰ বেটছতকৈ মই কিবা কম পাম তোমালোকে একো কম নোপোৱা আমাৰ আগৰ বেটছত যি পোৱা গৈছে একদম লাষ্টলৈকে আমি কি কৰিম আমি গাইড কৰিম আফ্টাৰ এক্সাম আমি কি তোমালোকৰ লগত থাকিম গতিকে যিমানখিনি লাগে সকলো আমাৰ পৰা পাই যাওঁ তাকে আৰু নতুনকৈ যদি আহিছে আপোনালোকে বা তোমালোকে যদি আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা ৰঙা বটনত দবাই পেলাই বহুতখিনি ভিডিঅ' আহিব বাকী আছে আৰু সকলোকে আমাৰ যাতে ক্লাছটো দেখা পাওঁ ধন্যবাদ হ'ব